ইটা ভাটাই পতা মৰণ ফান্দত পৰি মৃত্যু ঘটিল এটিকণ মানিৰ। বিশ্বনাথৰ ধূলিৰ খেৰাবাৰীত ঘটিল এই মৰ্মান্তিক ঘটনা। কেইদিনমান পূৰ্বে বৰগাঙৰ মা ইটাভাটাই খন্দা গাঁতত পৰি মৃত্যু ঘটিছিল এটি শিশুৰ। ইয়াৰ পিছতেই বিশ্বনাথৰ ধূলিৰ খেৰবাৰীত সংঘটিত এই মৰ্মান্তিক ঘটনাটোৰ পিছত শোকাকুল পৰিৱেশ সৃষ্টি হৈছে অঞ্চলটো। এ বি আই নামৰ এটা ইটাভাটাই খেতিপথাৰৰ মাজত খান্দিছিল এটা প্ৰকাণ্ড গাঁত। ধান কাটিবলৈ যোৱা মাকৰ সৈতে পথাৰলৈ গৈছিল শিশুটি আৰু হঠাৎ পথাৰৰ কাষতে থকা গাঁতত সোমাই দুৰ্ভাগ্যজনকভাৱে মৃত্যু ঘটিল কণমানী শিশুটিৰ। ইয়াৰ পিছতেই এ বি আই ইটাভাটাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি গৰজি উঠিল স্থানীয় ৰাইজ। উল্লেখযোগ্য, কৃষিভূমিত ইটাভাটাই বৃহৎ বৃহৎ গাঁত খন্দা বুলি লাটমণ্ডল আৰু চক্ৰ বিষয়াক স্থানীয় ৰাইজে অভিযোগ দিয়াৰ পিছতো এই পৰ্যন্ত কোনো ব্যৱস্থা লোৱা নাই প্ৰশাসনে। ভাটাৰ মালিকে চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ একাংশ কৰ্মচাৰীক মেনেজ কৰি একচনী আৰু টৌজি মাটিত এইদৰে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত খান্দি মুনাফা লুটি অহা বুলি অভিযোগ তুলিলে স্থানীয় ৰাইজে। পোৱালি মাকজনী বোলে ধান কাটিবলৈ আহিছিলে, ধান কাটিছে ধুমধামক, কেনেবাকৈ সোমাই গ'ল, পোৱালিটো মৰি গ'ল। সেই অশোক ভাটাই খালটো খান্দিছে, সেই খালতে সোমাই গ'ল। আমি ইতিমধ্যে বহুত দিন ধৰি প্ৰশাসন ব্যৱস্থাক জনাই আছিলোঁ, কিন্তু প্ৰশাসন ব্যৱস্থাক বাৰম্বাৰ জনোৱা স্বত্তেও কিন্তু একো কাণ খাৰ নিদিলে। ম্যাদী মাটি, তৌজি মাটি, বেদখল মাটি, যিকোনো মাটিত তেওঁলোকে গাঁত খান্দিছে। কোনে? অশোক ভাটাই, এ বি আই ভাটাই গাঁত খান্দি পেলাই আজি বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি কৰিছে। তাৰ ফলত আজি 5 জনমান মানুহৰ মৃত্যু হৈছে। আজিও আপোনালোকে গম পালে সৰু শিশু এটাৰ মৃত্যু হৈছে। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। ইটা ভাটাই পতা মৰণ ফান্দত পৰি মৃত্যু ঘটিল এটিকণ মানিৰ। বিশ্বনাথৰ ধূলিৰ খেৰাবাৰীত ঘটিল এই মৰ্মান্তিক ঘটনা। কেইদিনমান পূৰ্বে বৰগাঙৰ মা ইটাভাটাই খন্দা গাঁতত পৰি মৃত্যু ঘটিছিল এটি শিশুৰ। ইয়াৰ পিছতেই বিশ্বনাথৰ ধূলিৰ খেৰবাৰীত সংঘটিত এই মৰ্মান্তিক ঘটনাটোৰ পিছত শোকাকুল পৰিৱেশ সৃষ্টি হৈছে অঞ্চলটো। এ বি আই নামৰ এটা ইটাভাটাই খেতিপথাৰৰ মাজত খান্দিছিল এটা প্ৰকাণ্ড গাঁত। ধান কাটিবলৈ যোৱা মাকৰ সৈতে পথাৰলৈ গৈছিল শিশুটি আৰু হঠাৎ পথাৰৰ কাষতে থকা গাঁতত সোমাই দুৰ্ভাগ্যজনকভাৱে মৃত্যু ঘটিল কণমানি শিশুটিৰ। ইয়াৰ পিছতেই এ বি আই ইটাভাটাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি গৰজি উঠিল স্থানীয় ৰাইজ। উল্লেখযোগ্য, কৃষিভূমিত ইটাভাটাই বৃহৎ বৃহৎ গাঁত খন্দা বুলি লাটমণ্ডল আৰু চক্ৰ বিষয়াক স্থানীয় ৰাইজে অভিযোগ দিয়াৰ পিছতো এই পৰ্যন্ত কোনো ব্যৱস্থা লোৱা নাই প্ৰশাসনে। ভাটাৰ মালিকে চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ একাংশ কৰ্মচাৰীক মেনেজ কৰি একচনী আৰু টৌজি মাটিত এইদৰে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত খান্দি মুনাফা লুটি অহা বুলি অভিযোগ তুলিলে স্থানীয় ৰাইজে। পোৱালি মাকজনী বোলে ধান কাটিবলৈ আহিছিলে, ধান কাটিছে ধুমধামক, কেনেবাকৈ সোমাই গ'ল, পোৱালিটো মৰি গ'ল। সেই অশোক ভাটাই খালটো খান্দিছে, সেই খালতে সোমাই গ'ল। আমি ইতিমধ্যে বহুত দিন ধৰি প্ৰশাসন ব্যৱস্থাক জনাই আছিলোঁ, কিন্তু প্ৰশাসন ব্যৱস্থাক বাৰম্বাৰ জনোৱা স্বত্তেও কিন্তু একো কাণ খাৰ নিদিলে। ম্যাদী মাটি, তৌজি মাটি, বেদখল মাটি, যিকোনো মাটিত তেওঁলোকে গাঁত খান্দিছে। কোনে? অশোক ভাটাই, এ বি আই ভাটাই গাঁত খান্দি পেলাই আজি বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি কৰিছে। তাৰ ফলত আজি 5 জনমান মানুহৰ মৃত্যু হৈছে। আজিও আপোনালোকে গম পালে সৰু শিশু এটাৰ মৃত্যু হৈছে। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।